মইনাহঁত, তোমালোকে বাৰু চৰাই ভাল পোৱানে? আজি আমি কেইটামান স্থানীয় চৰাইৰ নাম কওঁ আহা। শালিকা, ঘৰচিৰিকা, বগলী, কাউৰী, ভাটৌ, কপৌ, ময়ূৰ, এইবিলাক হ'ল আমাৰ স্থানীয় চৰাই। আজি মই তোমালোকক দুটা আমেৰিকাৰ চৰাইৰ বিষয়ে কওঁ। এটা হৈছে জে আৰু আনটো হৈছে ৰবিন। জে দুটা প্ৰকাৰৰ থাকে, ৰেড কালাৰ জে আৰু ব্লু কালাৰ জে। আৰু ৰবিনো দুটা কালাৰত থাকে, পিংক কালাৰ ৰবিন আৰু য়েল্ল' কালাৰ ৰবিন। এই দুটা হ'ল আমেৰিকান চৰাই। আজি আমি তোমালোকৰ লগত থকা বাৰ্টক কবিতাটি গাওঁ আহা। ইয়াত ৰবিন আৰু জয়ে কথা পাতিছে। বাৰ্টক, Things said a robin, things said a jay, sitting in the garden talking one day. Think about people, the way they grow. They don't have feathers at all, you know. They don't eat beetle, they don't grow wings. They don't like sitting on wires and things. Things said a robin, things said a jay. Are not people funny to be that way? এই ধুনীয়া কবিতাটোৰ কবিজনৰ নাম হ'ল এলেন ফিছাৰ। মইনাহঁত, তোমালোকে কবিতাটো শুনিবা আৰু গাবলৈ চেষ্টা কৰিবা।